স্বাগতম জানাইছো অন্য এটা ভিডিওলৈ মিষ্টাৰ মোন ইউটিউব চেনেল। আৰু আজি আহিছো মই এটা নতুন ছেকেণ্ড হেণ্ড মোবাইল ষ্ট'ৰলৈ, আৰু এই দোকানটোৰ নাম হৈছে আৰকে এণ্টাৰপ্ৰাইজ। আৰু আৰকে এণ্টাৰপ্ৰাইজ আছে খুৰামৰাত, যিটো বেলতলাৰ ফালৰ পৰা আহি কিনে খুৰামৰা চাৰিআলি এটা পায়, তাৰ পৰা পাৰ হৈ কিনে এইটো দোকানত মই আহিছোঁ। আপোনালোকক দেখুৱাই দিম, এড্ৰেছটো লিখি দিম ডেছক্ৰিপশ্যনত, আপোনালোকে ভিডিঅ'টো চাওক শেষলৈ। দাদাজনক প্ৰথমতে নমস্কাৰ জনাইছো। দাদা নমস্কাৰ। আৰু আপোনালোকৰ আজি মোবাইলৰ কি কি ষ্টক আহিছে আপুনি দেখুৱাওক। এতিয়া টেবলেট আহা বুলি শুনিছো মই, চেমচাঙৰ বহুত আহিছে, চেমচাঙৰ টেবলেট আহিছে, নতুন ষ্টক একদম কম ৰেঞ্জত দিম। আপোনাৰ ভিডিঅ' চালে চাই আহিলে একদম ডিস্কাউণ্টত লগাই দিম, 500 টকা ডিস্কাউণ্ট, পুৰা ধামাকা অফাৰ আছে। এতিয়া মই দেখাম ফাৰ্ষ্ট টাইম একেটা মডেল হয়, চাওঁ বাৰে হয় টেবলেট, মডেল নাম্বাৰ 1 হয়, টেব 1 হয়, চাওঁ বাৰে একদম কিমানত আহিব, কি কথা কি বতৰা গোটেইখিনি জনাই দিয়া। দাদাৰ ভিডিঅ' চাই আহিলে আপোনাৰ 3500 টকাত দি দিম লাষ্ট, এনে 4,500-5,000 টকাকে বিক্ৰী কৰি আছো। যদি কাৰোবাক লাগা হৈ আছে টেপ তেতিয়া আপুনি আহক আৰু লৈ যাওক, বহুত কম দামত দি আছে, কিন্তু বেলেগত নাপাব, ইয়াতে পাব। কিন্তু এইটো কেৱল ক'ত পায়, আপোনালোকৰ দোকানটো নাম কৈ দিয়ক। আৰকে এণ্টাৰপ্ৰাইজ দোকানত পাব, কৰামাৰা চাৰিআলিলৈকে আহিলে হ'ল, ফেটাপাৰা ৰোড হয়, ফেটাপাৰা ৰোড, আপোনালোকে বেলতলাৰ পৰা চিধা যদি বেহাৰবাৰী চাইডে আহে তেতিয়া আপুনি ফেটাপাৰা পাৰ হৈ খুৰামৰা চক পাব। খুৰামৰা চকৰ পৰা আহি এইখন আৰকে পাব, আৰকেত সোমাব, আৰকেত চবতকে কম পায় গুৱাহাটীৰ ভিতৰত কম। বৰ্তমান হেৰিত ৰাখিছোঁ, সেই 2000 আইফোন আপুনি আহিলে পাই যাব, কিন্তু এইকেইটাৰ দাম আপোনাৰ আগতে আমি জনাই দিওঁ আপোনালোকে। দি আছো প্ৰথম দেখাই আছো আপোনাৰ আইফোন 8ৰ পৰা চাব পাৰে, হয় আপোনাৰ চাব পাৰে, 256 GB ষ্টৰেজ হয়, 100% বেটেৰী হেল্থ আছে, চাব পাৰে, এটা স্পট নাই, ধুনীয়া কণ্ডিশ্যন, নতুন ফোন, নতুন ফোন হয়, বস্তুবোৰ খোলা মাল হয়, চাব পাৰে, একদম বঢ়িয়া কণ্ডিশ্যন আছে। এইটো মাত্ৰ এইটো 16,000 টকা, এইটো 16,000, 16,500 বিক্ৰী কৰিছোঁ। দাদাৰ ভিডিঅ' চাই আহিলে 500 টকা ডিস্কাউণ্ট পাই যাব, 16,000 পাই যাব, কোনো টেনশ্যন নাই আপোনাৰ, আহিলে হ'ল আপুনি। তাৰপিছত আহিলে নেক্সট দেখাম মই আইফোন 6 হয়, 6 চাব পাৰে, এইটো আছে আপোনাৰ 16 GB ষ্টৰেজ, এইটো আহিব 6,800 টকাত পাই যাব, একদম 7,500 বিক্ৰী কৰি আছো। দাদা ভিডিঅ' আহিলে অলপ ডিস্কাউণ্ট পাই যাব, 6,500 আইফোন পালে আৰু কি লাগে, টেনশ্যন নাই। আৰু এতিয়া মই নেক্সট দেখাম আপোনাৰ আইফোন 7 Plus, বহুতে বিচাৰি থাকে, বহুতে বিচাৰে, কাৰণে ষ্টৰেজ বেছি লাগে, 128 আছে ষ্টৰেজ, 14,500 টকা আহিব, এইটো 14,500 ডিস্কাউণ্ট কৰি দিম দাদা ভিডিঅ' চাইলে। আৰু বেটাৰী হেল্থ আছে আপোনাৰ 100%, একদম টেনশ্যন নাই, কোনো অসুবিধা নাই আপোনাৰ, অৰিজিনেল ডিছপ্লে আছে। আৰু তাৰপিছত আহিলে মই নেক্সট দেখাম আইফোন XR, বহুতে বিচাৰি থাকে XR-ৰ, একদম বিচাৰি থাকে, ফুল ডিছপ্লে চাব লাগে, চাব পাৰে এইবিলাক, মাত্ৰ 3,000 টকাত আহিব, চাব পাৰে একদম, এইটো একদম অৰিজিনেল, এইটো 23,000, 23,000 পাই যাব, হয়। তাৰপিছত নেক্সট দেখাম মই আইফোন এচি 2020 মডেল হয়, এইটো এটা ধুনীয়া লাগিছে ফোনটো, কালারটো বঢ়িয়া, স্ক্রেচ নাই একদম, এটো হোয়াইট কালার হয়, এটো হোয়াইট কালারটো চাও পরে, একদম ধুনীয়া কন্ডিশন, এটো মাত্র আইব আপনা 15,000 টাকা দাইব, একদম 15,000, একদম 15,000, এটো ধুনীয়া হয়েছে, নতুন হয়, বঢ়িয়া বঢ়িয়া হয়েছে, আইব 15,000 টাকা পাই যাব এটো মোবাইল, আৰু ধুনীয়া, এবাৰ চাই লৈ ফোনটো বঢ়িয়া না চাওরে, একদম স্কেচ নাই গত, ধুনিয়া চাও পরে। তারপর আইব আপনার আইফোন এক্স ফুল ডিসপ্লে আছে, চাব পাৰে, একদম গুড কণ্ডিশ্যন হৈ আছে আপোনাৰ, কেমেৰা চেমেৰা ভাল আছে আপোনাৰ, একদম ধুনীয়া কণ্ডিশ্যন হৈ আছে আপোনাৰ, চাব পাৰে, গুড কণ্ডিশ্যন হৈ আছে একদম। এইটো আহিব আপোনাৰ 23,000 আহিব, নেগেট দাম হৈছে আপোনাৰ 96,000 আছে, 96,000 আছে, এইটো 23,000 পাই যাব, 23,000 পাই যাব, এইটো কোনো অসুবিধা নাই, আহিলে হ'ল। আৰু মই লাষ্ট এটা দেখুৱাম আইফোন 7 Plus, এইটো আপোনাৰ চেম প্ৰাইচ আহিব আপোনাৰ 14,500 টকাত আহি যাব, 128 GB ষ্টৰেজ আহিব, এইটো এতিয়া আপোনালোকে আহিলে হ'ল, বেলেগ একো নাই, আপোনালোকে আহিলে ধুনীয়া ধুনীয়া মোবাইল পাই যাব, আৰু আছে ষ্টকত, ইয়াতে তলত বহুত আছে, এইবিলাক আৰু নেদেখুৱা দীঘল হৈ যাব ভিডিঅ'টো, আপোনালোকে আমনি পাব, আপোনালোকে আহিলেই পাই যাব সকলো ধৰণৰ মোবাইল যি বিচাৰে, মানে এণ্ড্ৰইডৰ পৰা আইফোনৰ পৰা টেবৰ পৰা ইত্যাদি ইত্যাদি ন, একদম কম ৰেঞ্জত পাই, কম ৰেঞ্জত